নমস্কাৰ, মই ডক্টৰ সৌৰজিৎ দাস চাৰু হোমিও বিশ্বনাথ চাৰিআলিৰ পৰা কৈ আছোঁ। বৰ্তমান কোভিড-19 যি গোটেই বিশ্বত সন্ত্ৰাস চলি থকা অৱস্থাত আমাৰ আয়ুষ গভৰ্ণমেণ্ট কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা যি আৰ্ছেনিক আলফা 30 হোমিও মেডিচিনৰ নাম উল্লেখ কৰিছে, সি সাধাৰণতে ইমিউনো বুষ্টাৰ হয়। তো ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰে দেহত। তো গোটেই ৰাইজৰ হিতাৰ্থে আমি আমাৰ চাৰু হোমিওৰ তৰফৰ পৰা বিনামূলীয়াকৈ দিয়াৰ ব্যৱস্থা অব্যাহত ৰাখিছোঁ, যাতে সকলো ৰাইজে সুস্থ থাকক, তাৰে কামনা কৰি ধন্যবাদ।